Good morning, everyone. Let's start the class. The class to start karo. Yes, sir. So, আমি already Guwahati High Court or JAA exam karone ba beleg jikunu exam karone amar ei revision series to choli ase. ঠিক আছে, already আমি conceptual geography শেষ কৰিলো. ঠিক আছে, concept হিচাপত আমি already discuss কৰিলো. তো আজি আমি part 1 ত 1 ৰ পৰা 25 question physical geography discuss কৰিছো. ঠিক আছে, Indian geography discuss কৰিলো. ঠিক আছে, Indian geography part শেষ হৈ গল, physical geography অলপ ডাঙৰ. তো এই পাৰ্টত part 2 এটো physical geography ইয়াত আমি 26 ৰ পৰা 50 question লৈকে discuss কৰিম. ঠিক আছে, আৰু যদি আপোনালোকে geography ক্লাছ কৰা নাই তেতিয়া হলে আমাৰ প্লেলিষ্টত গৈ around 28 lecture আছে. আমি ইয়াত সকলোখিনি physical geography, Indian geography discuss কৰিছো, plus world geography discuss কৰিছো concept wise. ইয়াত MCQ series হিচাপে চলিব, কিন্তু আমি ইয়াতো কি কৰিম concept discuss কৰিম. ঠিক আছে, so what type of magma has high silica content and result in explosive eruption? So কোনটো magma সিলিকাৰ কনসেন্ট্ৰেশনটো বেছি, কাৰণ ম্যাগমা যেটো আমাৰ উলাই আহে হেতুত আপোনাৰ সিলিকা আৰু কি পোৱা যায়, সিলিকা প্লাস আইৰন. ঠিক আছে, তো এটাত আইৰনৰ পৰিমাণ বেছি, এটাত সিলিকাৰ পৰিমাণ বেছি. তো কোনটো সিলিকাৰ পৰিমাণ বেছি পোৱা যায়, বাসাল্টিক ম্যাগমা, বেসিক ম্যাগমা নে এসিডিক ম্যাগমা? ঠিক আছে, তো ইয়াৰ কারেক্ট আনসারটো হ'ব দ্যাট ইজ এসিডিক ম্যাগমা. ঠিক আছে, তো যদি আমি চাও দুই ধৰণৰ ম্যাগমা হয়, এসিডিক ম্যাগমা যত সিলিকা কন্টেন্টটো বেছি হয়. ঠিক আছে, আৰু বেসিক ম্যাগমাত কি হয় আপোনাৰ আইৰনৰ কন্টেন্টটো বেছি. ঠিক আছে, আইৰনৰ কন্টেন্ট বেছি, সিলিকাৰ কন্টেন্টটো কি হয় ল হয়. ঠিক আছে, আৰু ইয়াত হাই ভিস্কোসিটি সেই কাৰণে যেতিয়া আপোনাৰ এসিডিক ম্যাগমা ইৰাপশন হয় তেতিয়া আপোনাৰ ভলকেনিক কোন ফৰ্মেশন হয়. ইয়াৰ কিন্তু ভিস্কোসিটিটো ল. ঠিক আছে, সেই কাৰণে যেতিয়া ই ইৰাপশন হয় প্লেটো ফৰ্মেশন প্লেটো. ঠিক আছে, এইখিনি মনত ৰাখিব, এইখিনি মনত ৰাখিব. ঠিক আছে, এইটো লাইট কালাৰ হয় গ্ৰে হোৱাইট, এইটো ডাৰ্ক কালাৰ হয় ব্ল্যাক. ইয়াৰ এক্সাম্পল হ'ব আপোনাৰ ডেক্কান লাভা প্লেটো. ঠিক আছে, কত আছে সাউথ ইন্ডিয়াত, আমাৰ ইন্ডিয়াত আছে ডেক্কান লাভা প্লেটো. ঠিক আছে, মহাৰাষ্ট্ৰত আছে, ব্ল্যাক সইলৰ কাৰণে ফেমাস. ইয়াৰ এক্সাম্পল কি হ'ব, মাউন্ট ভেসুভিয়াছ, মাউন্ট এটনা, মাউন্ট একংকাগুয়া, এইবিলাক কি হয় এসিডিক আপোনাৰ ম্যাগমা হয়. ঠিক আছে, তো মাউন্ট হেলনিজ, মাউন্ট ভেসুভিয়াছ এইবিলাক সকলোবোৰ কি হয় এক্সাম্পল হয়. ঠিক আছে, so next question, the Deccan Trap in India are example of which volcanic landform? তো কি ল্যান্ডফর্ম হয়, সিন্ডার কোন বা অ্যাশ কোন, এটো সৰু কোন থাকে তাক সিন্ডার কোন বা অ্যাশ কোন বুলি কোৱা হয়. ঠিক আছে, এইটো দ্যাট ইজ ওয়ান সিন্ডার কোন বা অ্যাশ কোন. তাৰপিছত কম্পোজিট কোন কি হয়, লেয়ার বাই লেয়ার অল্টারনেট লেয়ারিং, এইটো কম্পোজিট কোন বুলি কোৱা হয়. ঠিক আছে, এইটো হল কম্পোজিট কোন. তাৰপিছত লাভা প্লেটো কি হয়, ভলকেনিক ইরাপশন আপোনাৰ হাই আইৰন কন্টেন্টৰ কাৰণে ফিচাৰ আপোনাৰ ল ভিস্কোসিটি আৰু প্লেটো ফৰ্মেশন হয়. আৰু তাৰপিছত আপোনাৰ কেলড্ৰিয়া. ঠিক আছে, ইয়াত তো ইয়াৰ এক্সাম্পল কি হ'ব জনাকচোন কমেন্টত. দ্য ডেক্কান ট্ৰাপ ইন ইন্ডিয়া are example of which volcanic landform? Anyone? কি হ'ব ইয়াৰ? তো ইয়াৰ কারেক্ট আনসারটো হ'ব দ্যাট ইজ লাভা প্লেটো. ঠিক আছে, কারণ লাভা প্লেটো কি হয়, এই লাভা প্লেটো ফর্মেশন হয়. ঠিক আছে, ডিউ টু ডেক্কান ট্ৰেপ লাভা প্লেটো হয়, কাৰণ প্লেটো মানে মালভূমি আৰু. ঠিক আছে, লাভা প্লেটো. তো এইটো কি হয় এনেকুৱা কোন নহয়, এইটো ফ্ল্যাট হয়. ঠিক আছে, ফ্ল্যাট হয়, আৰু এইটো আপোনাৰ লাভা প্লেটো. নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য প্ৰাইমাৰী ডিফাৰেন্স বিটুইন হট স্প্ৰিং এণ্ড গিজাৰ? ঠিক আছে, হট স্প্ৰিং আৰু গিজাৰ আমি ডিছকাছ কৰিছিলোঁ. ঠিক আছে, তো হট স্প্ৰিং আৰু গিজাৰৰ মাজত ডিফাৰেন্সটো কি? গুড মৰ্নিং পৰিস্মিতা. হট স্প্ৰিং আৰু গিজাৰ আমি ডিছকাছ কৰিছোঁ. কোনো এটা এৰিয়াত যদি আপোনাৰ তলত লাভা বা মেগমা থাকে, ঠিক আছে মেগমা, ঠিক আছে, আৰু ওপৰত যদি ইয়াতে ৱাটাৰ থাকে, তে এই ৱাটাৰখিনি কি হয় গৰম হয় ডিউ টু প্ৰেছাৰ. এই বেগবাৰ ফলত কি হয় প্ৰেছাৰ লাহে লাহে এনেকা ওলাই আহে.
ইয়াক কি বুলি কোৱা হয় আমি এই পানীখিনি হট থাকে ঠিক আছে হট স্প্ৰিং ঠিক আছে আৰু কৰবাত কি হয় ই বহুত বেছি প্ৰেছাৰৰ ফলত ই এনেকা ওলাই আহে ঠিক আছে এনেকা বহুত স্পিডত ওলাই আহে ইয়াক আমি কি বুলি কওঁ গিজাৰ তিনটা জায়গাত আছে অস্ট্রেলিয়াত আছে সরি ইউএসএত আছে ইয়েলোস্টোন ন্যাশনাল পার্ক নিউজিল্যান্ডত আছে তাৰপিছত আইসল্যান্ডত আছে এই তিনটা জায়গাত আপোনাৰ গিজাৰ দেখিবলৈ পোৱা যায় হট স্প্ৰিং আমাৰ ইন্ডিয়াটো আছে ঠিক আছে গৰম পানী ওলাই আহে ইয়াক হট স্প্ৰিং বুলি কোৱা হয় ইয়াত আপোনাৰ লিখা আছে আনসার টু দ্য গিজাৰ ইৰাপ্ট পিৰিয়ডিকেলি ঠিক আছে এইটো হল আপোনাৰ গিজাৰ ঠিক আছে পানীখিনি হাই প্ৰেছাৰৰ ফলত ওপৰলৈ ওলাই আহিছে ঠিক আছে while hot spring flow continuously কিন্তু এই গৰম পানী hot spring টো continuously flow হৈ থাকে গিজাৰটো কেতিয়াবা periodically eruption হয় এনেকৈ একদম continuous নহয় ঠিক আছে তো ইয়াৰ কারেক্ট আনসারটো হ'ব বি নেক্সট কোয়েশ্চন রক চ্যাপ্টার রক তো আমি ডিসকাস কৰিম ঠিক আছে ভলকেনিক চ্যাপ্টার ডিসকাস কৰিলো হাউ ডু ইন্ট্ৰুসিভ ইগনিয়াস রক ফর্ম যিখিনি ইন্ট্ৰুসিভ ইগনিয়াস রক আছে এইখিনি কেনেকা ফর্মেশন হয় how do intrusive igneous rock দুটা এটা হল intrusive আৰু এটা হল extrusive ঠিক আছে intrusive আৰু extrusive ঠিক আছে so from the cooling of the lava on the earth surface from the accumulation of organic material from the slow cooling of magma beneath the earth তো intrusive হলে কি হয় beneath হ'ব ঠিক আছে তো ইয়াৰ কারেক্ট আনসারটো হল সি from the slow cooling of magma beneath the earth ঠিক আছে পৰিস্মিতা you are correct ঠিক আছে ইয়াৰ কারেক্ট আনসারটো হ'ব that is C from the slow cooling of magma beneath the earth surface ঠিক আছে earth surface এর তলত এটো কি বুলি কোৱা হয় intrusive igneous rock বুলি কোৱা হয় ঠিক আছে rock তিনটা ধৰণৰ আছে এটা হল আপোনাৰ igneous rock এটা হল আপোনাৰ sedimentary rock আৰু এটা হল আপোনাৰ metamorphic rock ঠিক আছে যদি আমি igneous rock চাও igneous rockৰ ফৰ্মেশন কেনেকুৱা হয় যেতিয়া ভলকেনিক ইৰাপশন হয় ঠিক আছে ভলকেনিক ইৰাপশনৰ ফলত যিখিনি লাভা ম্যাগমা ওলাই আহে এইখিনি ধীৰে ধীৰে কি হয় কুল হয় সলিডিফাই হয় ঠিক আছে সলিডিফাই হয় সিমেন্টেড হয় এইখিনিক আমি igneous rock বুলি কওঁ ঠিক আছে ভলকেনিক ইৰাপশনৰ ফলত যিখিনি মেটেৰিয়েল বাহিৰত ওলাই আহে আৰু পিছত ৰক ফৰ্মেশন হয় সেইখিনিক আমি কি বুলি কওঁ igneous rock তো সেই কাৰণে igneous rockক কি বুলি কোৱা হয় প্ৰাইমাৰী ৰক বুলি কোৱা হয় প্ৰাইমাৰী ৰক বা পেৰেন্ট ৰক বুলি কোৱা হয় মনত ৰাখিব ঠিক আছে আৰু igneous rock দুটা ধৰণৰ এটা হল এক্সট্ৰুসিভ আৰু এটা ইন্ট্ৰুসিভ ঠিক আছে বেসড অন দা ইৰাপশন তো ভিতৰত যিখিনি ইয়াতে ধৰিলোৱা থাকি গল কিছুমান এইখিনি হল ইন্ট্ৰুসিভ আৰু বাহিৰত ওলাই আহিল সেইখিনি এক্সট্ৰুসিভ বুলি কোৱা হয় ঠিক আছে আৰু igneous rock আপোনাৰ এই ইয়াতে লিখা আছে igneous মানে ইগনাইশন ঠিক আছে মানে ভলকেনিক ইৰাপশনৰ পৰা কি হয় এইখিনি ফৰ্মেশন হয় আৰু igneous rock কি হয় হার্ড হয় ঠিক আছে হার্ড ক্রিস্টালাইন নো ফসিল ফাউন্ড হিয়ার ঠিক আছে কিন্তু সেডিমেন্টারি রক এই যিখিনি igneous rock ধৰি লোৱা এইখিনি ঠিক আছে এইখিনি কি হল ডিউ টু ওয়েদারিং এন্ড ইৰোজন লাহে লাহে কি হয় এইখিনি আপোনাৰ ইৰোড হবে ধৰে ঠিক আছে সেডিমেন্ট ফৰ্মেশন হয় ওয়েদারিং এন্ড ইৰোজনৰ ফলত কি হয় সেডিমেন্ট ফৰ্মেশন হল ঠিক আছে ডিফারেন্ট ৰকৰ পৰা এই সেডিমেন্টখিনি লাহে লাহে বেলেগ সেডিমেন্টটো আহি ইয়াতে জয়েন হল ঠিক আছে তো এই সেডিমেন্টখিনি লাহে লাহে ইয়াত জয়েন হৈ ইয়াত কি হৈ গল আপোনাৰ কি হল আপোনাৰ ইয়াত সিমেন্টেড হৈ যাব ঠিক আছে সিমেন্টেড হৈ যাব আৰু এই সিমেন্টেডৰ ফলত এই যেটো ৰক ফৰ্মেশন হয় ভেৰি উইক ৰক হেকো কি বুলি কোৱা হয় সেডিমেন্টাৰী ৰক বুলি কোৱা হয় ঠিক আছে যদি আমি igneous ৰকৰ एग्जांपल দিও তেতিয়া হলে গ্ৰানাইট ঠিক আছে এবিলাক কি হয় igneous ৰক হয় ঠিক আছে সৰি বাসাল্ট ইজ এন igneous rock যদি আমি সেডিমেন্টাৰী ৰকৰ एग्जांपल দিও কি হ'ব সেডিমেন্টাৰী ৰকৰ एग्जांपल স্যান্ডস্টোন তাৰপিছত মেটামৰফিক এই যেটো igneous rock ইয়াত যদি টেম্পারেচার আৰু প্রেসার পৰে তেতিয়া হলে এই igneous rock টো কি হৈ যায় এই সেডিমেন্টাৰী ৰকৰ एग्जांपल কোল ঠিক আছে কোল এটা সেডিমেন্টাৰী ৰক হয় কোলত যদি টেম্পারেচার আৰু প্রেসার পৰে তো কোলৰ পৰা এটো কি হৈ যায় ডায়মন্ড হৈ যায় ঠিক আছে কি হৈ যায় ডায়মন্ড এই ডায়মন্ডটো হৈ গল মেটামরফিক রক ইজ দ্যাট ক্লিয়ার তো through the process of metamorphism metamorphic rocker formation হয় ঠিক আছে ইজ দ্যাট ক্লিয়ার যদি আমি চাও স্যান্ডস্টোন ঠিক আছে স্যান্ডস্টোনত যদি প্রেসার আৰু টেম্পারেচার হয় ই মার্বেল হৈ যায় ঠিক আছে ইয়াক মেটামরফিক রক বুলি কোৱা হয় তো ইয়াত which type of rock is formed from the compressed plant material ঠিক আছে plant material বহুত বেছি কম্প্রেস হয় টেম্পারেচার আৰু প্রেসার কি কোনটো রকৰ ফর্মেশন হৈছিল স্যান্ডস্টোন কোল লাইমস্টোন এটো আনসার দিও কোশ্চেন 30 লাইমস্টোন গ্রানাইট
চোৱা আমাৰ যেতিয়া আৰ্থ ফৰ্মেশন হৈছিল তো আৰ্থত লাহে লাহে ইভলিউশন হৈছিল ঠিক আছে তো ইভলিউশনৰ ফলত কি হৈছিল আৰ্থত বহুত বেছি গছ-গছনি হৈ গৈছিল ঠিক আছে এটা টাইম তো এবাৰ কি হল বহুত ডাঙৰ আপোনাৰ আৰ্টটো হ'ল তো বহুখিনি প্লান্ট মেটেৰিয়েল কি হৈ গ'ল তলত গুচি গ'ল ঠিক আছে আৰ্থৰ তলত আৰু যাৰ ফলত ইয়াতে কি পালে প্ৰেছাৰ পালে প্লাছ টেম্পাৰেচাৰ পালে তো প্ৰেছাৰ আৰু টেম্পাৰেচাৰ ফলত এই যিখিনি আমাৰ প্লান্ট আছিল সেইখিনি কি হৈ গ'ল কোল হৈ গ'ল ঠিক আছে তো ইয়াক আমি কি বুলি কওঁ ইয়াক আমি কি বুলি কওঁ ৰক বুলি কওঁ কোলক ঠিক আছে তো এই কোলখিনি জ্বলালে এতিয়া আমি কি পাওঁ এনাৰ্জি পাওঁ তো এই ইয়াত এনাৰ্জি কোলত এনাৰ্জি ক'ৰ পৰা আহিলে আল্টিমেট সোর্স অফ এনার্জি কি হয় সান হয় তো এই থ্রো ফটোসিনথেসিস সানৰ পৰা কি কৰিছিল প্লান্ট মেটেৰিয়েলে এনাৰ্জি সংগ্ৰহ কৰিছিল ঠিক আছে আৰু সেই এনাৰ্জিখিনি এতিয়া এজ এ কোলত কি আছে ষ্টৰ হৈ আছে ঠিক তেনেদৰে যিবিলাক মানুহ হয় বা এনিমেল হয় বা মেৰাইন এনিমেল হয় তো সেইবিলাক যেতিয়া এনেকুৱা ডিউ টু টেম্পাৰেচাৰ আৰু প্ৰেছাৰ যেতিয়া তলত গুচি যায় টেম্পাৰেচাৰ আৰু প্ৰেছাৰ পাই সিহঁত কি হৈ যায় ক্ৰুড অইল হৈ ঠিক আছে ক্ৰুড অইল ফ্ৰম এনিমেল ফসিলস ঠিক আছে আৰু তো ইয়াৰ এক্সাম্পল হ'ব আপোনাৰ প্লান্টৰ পৰা দ্যাট ইজ কোল ঠিক আছে ইয়াৰ এক্সাম্পল হ'ব কোল so next question which type of rock is formed from compressed plant material etu to coal salu ঠিক আছে next question which type of rock forms from the metamorphism of limestone to limestone or পৰা limestone কি কাক কোৱা হয় চুনশিল ঠিক আছে limestone যদি আমি টেম্পারেচার আৰু প্রেসার দিও ঠিক আছে এফালে হল প্রেসার এটো হল টেম্পারেচার ঠিক আছে টেম্পারেচার আৰু প্রেসার দিও ই কিহত কনভার্ট হৈ যাব থ্রু এ প্রসেস কল মেটামরফিজম আনসার দিও কোনটো রক হ'ব লাইমস্টোনও এটা রক হয় ঠিক আছে লাইমস্টোন সেডিমেন্টারি রক হয় লাইমস্টোন সেডিমেন্টারি রক হয় ঠিক আছে সেডিমেন্টৰ দ্বাৰা ফৰ্মেশন হয় ঠিক আছে লাইমস্টোন একুমুলেট হয় ক্যালসিয়াম কার্বনেট ইয়াৰ কারেক্ট আনসার কি হ'ব তো ইয়াৰ কারেক্ট আনসার তো হ'ব দ্যাট ইজ মার্বল ঠিক আছে যেখিনি আমি গৰত মার্বল ইউজ কৰো এখিনি প্ৰথমে চুনশিল আছিলে তাত বহুত বেছি প্রেসার আৰু টেম্পারেচার ফলত ই কি হল মার্বেল হৈ গল তো সেই কাৰণে মার্বেলও কি হয় হোয়াইট হয় চুনশিলটো হোয়াইট ঠিক আছে তো দ্যাট ইজ মার্বল ঠিক আছে এইবিলাক সব মেটামরফিক রক মার্বেল স্লেট কোয়ার্টজাইট এইবিলাক সব মেটামরফিক ঠিক আছে এই লাইমস্টোনৰ পৰা মার্বেল ফর্মেশন হয় ঠিক আছে নেক্সট কোয়েশ্চন হোয়াট ইজ রক সাইকেল হোয়াট ইজ দ্য রক সাইকেল এটো বহুত ইজি ঠিক আছে রক সাইকেল কি হয় ইয়াৰ আনসারটো দিয়কচোন ঠিক আছে রক সাইকেল কি হয় রক সাইকেল যদি আমি চাও তেতিয়া হলে ধৰি লোৱা ইয়াতে আছে কি মেটামরফিক রক বা ইগনিয়াস রক তো সেই ইগনিয়াস রক কি হয় ইৰোজন হৈ সেডিমেন্টেড হৈ যায় ঠিক আছে সেডিমেন্ট ফর্মেশন হয় আৰু সেই সেডিমেন্টখিনি কম্পেক্ট হৈ সেডিমেন্টারি ৰকৰ ফর্মেশন হয় কিহৰ সেডিমেন্টারি ৰকৰ ফর্মেশন হয় ঠিক আছে তো ইগনিয়াস ৰকৰ পৰা সেডিমেন্টারি ৰক ফর্মেশন হ'ব পাৰে সেডিমেন্টারি ৰকত যদি প্রেসার আৰু টেম্পারেচার পাই যায় প্রেসার আৰু টেম্পারেচার ই কি হৈ যায় মেটামরফিক রক হৈ যায় ঠিক আছে মেটামরফিক রকত যদি আমি কি কৰো টেম্পারেচার আৰু টেম্পারেচার দি দিও তেতিয়া হলে ই কি হৈ যায় ইগনিয়াস রক ফর্মেশন হৈ যায় ঠিক আছে ইগনিয়াস রকত যদি টেম্পারেচার আৰু প্রেসার পাই যায় তেতিয়া হলে ইগনিয়াস রকৰ পৰা কি হৈ যায় মেটামরফিক হ'ব পাৰে ঠিক আছে তো সেডিমেন্টারি রকৰ পৰা মেটামরফিক রক হ'ব পাৰে তো এই সাইকেলটো কি বুলি কোৱা হয় রক সাইকেল বুলি ঠিক আছে তো ইয়াৰ কারেক্ট আনসারটো হ'ব আপোনাৰ দ্যাট ইজ এক কন্টিনিউয়াস প্রসেস হোয়ার old rock are transformed into new rocks ঠিক আছে তো এটো হল আপোনাৰ ইগনিয়াস রক ইয়াৰ পৰা ওয়েদারিং ইৰোজন হয় সেডিমেন্ট হল ঠিক আছে সেডিমেন্ট হল আৰু এই সেডিমেন্টখিনি কম্পেক্ট আৰু সিমেন্টেশন হয় সেডিমেন্টারি ৰক হল সেডিমেন্টারি ৰকত যদি টেম্পারেচার আৰু প্রেসার পাই যায় মেটামরফিক রক মেল্টিং হলে আকৌ ইগনিয়াস রক হৈ যায় এই সাইকেলটো কি বুলি কোৱা হয় রক সাইকেল এটা ৰকৰ পৰা আৰু এটা ৰক ফর্মেশন হয় ঠিক আছে নেক্সট কোয়েশ্চন which এটো আপোনাৰ চ্যাপ্টার 8 ড্রেনেজ সিস্টেম এন্ড ড্রেনেজ প্যাটার্ন which drainage pattern feature parallel main stream with tributary join at right angle ঠিক আছে তো different kind of ইয়াত দুটা পাহাৰ আছে ইফালে এটা that is river ঠিক আছে তো ইয়াত আহি যিবিলাক পাহাৰৰ সাইডে আহি কি হয় রাইট এঙ্গলত ট্রিবিউটি বিলাক জয়েন হয় এই প্যাটাৰ্নটো কি বুলি কোৱা হয় এই প্যাটাৰ্নটো ঠিক আছে এটো অলপ টাফ হয় কোৱেশ্চনটো 32 আনসার বি 33 আনসারটো দিয়াছোন তো যদি এটো নাজানা তেতিয়া হলে মই ইয়াত ডিসকাস কৰাই দিম ঠিক আছে
তো যিবিলাক ড্ৰেইনেজ পেটাৰ্ণ এইটো বেলেগ ঠিক আছে ড্ৰেইনেজ সিস্টেম বেলেগ পেটাৰ্ণ বেলেগ ঠিক আছে ৰিভাৰ এটা পেটাৰ্ণত ফ্লো হয় যেনেকুৱা ব্ৰহ্মপুত্ৰ এনেকুৱা পেটাৰ্ণত ফ্লো হয় ঠিক আছে এনেকুৱা ট্ৰিবিউটাৰি বিলাক এনেকুৱা আহে মেণ্ডাৰিং হৈ ঠিক আছে মেণ্ডাৰিং হৈ এই পেটাৰ্ণটোক কি পেটাৰ্ণ বুলি কওঁ আমি এই পেটাৰ্ণটো ট্ৰি লাইক পেটাৰ্ণ ঠিক আছে এই ট্ৰি লাইক পেটাৰ্ণটোক কি বুলি কওঁ আমি ডেন্ড্ৰিক পেটাৰ্ণ বুলি কওঁ ব্ৰহ্মপুত্ৰ ঠিক আছে তো ডেন্ড্ৰিক পেটাৰ্ণ এইটো ট্ৰি লাইক পেটাৰ্ণ বুলি কোৱা হয় কিন্তু ইয়াত কি কৈছে ৰাইট এংগেল পেৰেলেল আৰু ৰাইট এংগেল ঠিক আছে তো ইয়াত ট্ৰেলিছ কাৰণ এই পাহাৰৰ ফলত এইফালে আহি ট্ৰিবিউটাৰিবোৰ এনেকা জইন হ'ব ৰাইট এংগলত জইন হ'ব ঠিক আছে যেটো আপোনাৰ ইন্দাছ ৰিভাৰ যেতিয়া আপোনাৰ এই দুটা জাস্কাৰ আৰু লাডাখ ৰেঞ্জৰ মাজেৰে যায় তেতিয়া কি হয় ট্ৰিবিউটাৰি বিলাক আহি ৰাইট এংগলত এনেকা জইন হয় ঠিক আছে তো সেইটো কি বুলি কয় সেই পেটাৰ্ণটোক ট্ৰেলিছ পেটাৰ্ণ বুলি কওঁ ডেন্ড্ৰিক বা ট্ৰি লাইক পেটাৰ্ণ কেনেকৈ এনেকুৱা ব্ৰহ্মপুত্ৰ য'ত বহুত বেছি মেণ্ডাৰিং হয় ঠিক আছে য'ত বহুত বেছি পাহাৰ ধৰিলো আপোনাৰ আমেৰিকা এটা জায়গা আছে তাত বহুত বেছি কি আছে আপোনাৰ ইগনিয়াছ ৰক আছে ব্লক আছে ঠিক আছে তো এইবিলাক কাট কৰি ৰিভাৰ যাব নোৱাৰে ঠিক আছে সেইকাৰণে ৰিভাৰে কি কৰে এনেকুৱা এটা পাথ লৈ লয় এনেকুৱা এই পাথটোক কি বুলি কোৱা হয় আপোনাৰ দ্যাট ইজ ৰেক্টেংগুলাৰ পেটাৰ্ণ ঠিক আছে ৰেক্টেংগুলাৰ পেটাৰ্ণ বুলি কোৱা হয় ঠিক আছে ৰেক্টেংগুলাৰ পেটাৰ্ণ তাৰপিছত আপোনাৰ পেৰেলেল ধৰি লোৱা আপোনাৰ ৱেষ্টাৰ্ণ ঘাটৰ যিখিনি ৰিভাৰ আছে মেইনলি দে ফলো ইন পেৰেলেল পেটাৰ্ণ এইটো এটা তো এইটো কি বুলি কোৱা হয় পেৰেলেল পেটাৰ্ণ বুলি কোৱা হয় ৰেডিয়েল পেটাৰ্ণ আমাৰ যিটো কাৰ্বি প্লেটো আছে কাৰ্বি আংলং তাত কি হয় কাৰ্বি প্লেটোটো এনেকুৱা ঠিক আছে আৰু ইয়াতে আপোনাৰ হাইয়েষ্ট পিক তো সেই কাৰণে ৰিভাৰ বিলাক কি হয় এনেকুৱা এফালে এটা দ্যাট ইজ সুবনসিৰি এফালে আপু যমুনা এফালে বেলেগ এটা ৰিভাৰ তো ইন অল ডাইৰেকশন ৰিভাৰ খিনি ওলাই যায় এইটো কি বুলি কোৱা হয় ৰেডিয়েল পেটাৰ্ণ ঠিক আছে ৰেডিয়েল কি বুলি কোৱা হয় ৰেডিয়েল পেটাৰ্ণ ঠিক আছে আৰু এটা আছে আপোনাৰ চেন্ট্ৰিপিটেল তো ইয়াত আছে আপোনাৰ ললেণ্ড গালফ অফ কাচ ইয়াত বহুতখিনি ৰিভাৰ আহি ইয়াতে ড্ৰেনেজ হয় চেন্ট্ৰেল ললেণ্ডত তো ইয়াক কি বুলি কোৱা হয় চেন্ট্ৰিপিটেল য'ত আহি ৰিভাৰ শেষ হৈ যায় ইন অল ডাইৰেকশন ৰিভাৰ এই ললেণ্ডটোত আহে তো সেইটো কি বুলি কোৱা হয় চেন্ট্ৰিপেটেল পেটাৰ্ণ বুলি কোৱা হয় ঠিক আছে ইম্পৰ্টেণ্ট হ'ল ৰেডিয়েল পেৰেলেল ডেন্ড্ৰিক ট্ৰেলিছ ৰেক্টেংগুলাৰ ঠিক আছে এইখিনি বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে তো এইটোক কি বুলি কোৱা হয় ট্ৰেলিছ পেটাৰ্ণ বুলি কোৱা হয় ঠিক আছে তো এইটো আনসাৰ দিয়া চেন্ট্ৰিপিটেলটো মই ডিসকাস কৰিলো চেণ্টাৰৰ ফালে লৈ আহে ৰেডিয়েল আপুনি যদি শ্ৰীলংকা চায় শ্ৰীলংকা এনেকুৱা তো শ্ৰীলংকাত কি হয় ইয়াতে আছে এডামছ পিক সকলোখিনি ৰিভাৰ এনেকুৱা ৰেডিয়েল ড্ৰেনেজ শ্ব কৰে বা যদি আমি এই চেন্ট্ৰেল ইণ্ডিয়াৰ চাওঁ ইয়াতে এখন প্লেটো আছে দ্যাট ইজ অমৰকণ্টক প্লেটো তো ইয়াৰ পৰা নৰ্মদা ৰিভাৰ ওলাই আহে এইফালে সন ৰিভাৰ ওলাই যায় তো এইটো কি হ'ল চেন্ট্ৰিপিটেল আৰু সৰু সৰু ৰিভাৰ চাৰিফালে ওলাই যায় এইটো কি বুলি কওঁ আমি চেন্ট্ৰিপিটেল পেটাৰ্ণ বুলি কওঁ ঠিক আছে তো সৰি হেতুক আমি ৰেডিয়েল পেটাৰ্ণ বুলি কওঁ তো চেন্ট্ৰিপিটেল কি হ'ব চেণ্টাৰৰ ফালে লৈ আহে ঠিক আছে ইয়াৰ আনসাৰটো দিয়ক ইয়াৰ আনসাৰটো দিয়কচোন কুইক কি হ'ব আনসাৰ তো ইয়াৰ কাৰেক্ট আনসাৰ কি দিলে আপোনালোকে
B. Okay, 34B. ঠিক আছে, stream converge towards a central depression or basin. Yes, this is correct. That is centripetal. ঠিক আছে, যেনেকুৱা run of Kutchত আহি আপোনাৰ এই লুনি ৰিভাৰ, বানাস ৰিভাৰ, এইটো এটা কি হয় এক্সাম্পল হয়। ঠিক আছে, হোৱাট ইজ ডেনুৰেশ্যন? ডেনুৰেশ্যন কি হয়? ৱেদাৰিং আৰু ইৰোজনক কি বুলি কোৱা হয়? ডেনুৰেশ্যন বুলি কোৱা হয়। ৱেদাৰিং প্লাছ ইৰোজন। ঠিক আছে, এন্ডোজেনেটিক ফৰ্চৰ ফলত কি হয়? এন্ডোজেনেটিক পৃথিৱীৰ ভিতৰত যেটো ফৰ্চ সেইটোক এন্ডোজেনেটিক ফৰ্চ বুলি কোৱা হয়। ইয়াৰ দ্বাৰা কি হয়? মাউণ্টেইন বিল্ডিং হয়, মাউণ্টেইন ফৰ্মেশ্যন। কিন্তু এক্সোজেনেটিক ফৰ্চ যেটোৰ দ্বাৰা আপোনাৰ এই সানলাইট, ৱেদাৰিং, ৰেইনফলৰ দ্বাৰা কি হয়? ইৰোজন হয়। তো এই দুটাক কি বুলি কোৱা হয়? ৱেদাৰিং এণ্ড ইৰোজনক কি বুলি কোৱা হয়? ডেনুৰেশ্যন। যাৰ দ্বাৰা কি হয়? হাইটটো লোৱাৰ হয়। যেনেকুৱা বৰ্তমান আৰাৱলী বহুত বেছি লোৱাৰ হৈ গ'ল, হাইট লোৱাৰিং। ঠিক আছে, এইটো দ্বাৰা কি হয়? হাইটটো লোৱাৰিং হয়। ঠিক আছে, ভলকানিক ইৰাপশ্যন নহয়, একুমুলেশ্যন অফ সেডিমেন্ট নহয়, দ্য প্ৰচেছ ইণ্টাৰনেল জুলৈ এইটো নহয়। ঠিক আছে, তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব দেট ইজ বি, দ্য প্ৰচেছ অফ ষ্ট্ৰিপিং অৰ আনকভাৰিং দ্য আৰ্থ সাৰ্ফেচ। ঠিক আছে, এইটো কি বুলি কোৱা হয়? ডেনুৰেশ্যন বুলি কোৱা হয়। ঠিক আছে, হুইচ অফ দ্য ফলোইং ইজ এ টাইপ অফ ফিজিকেল ৱেদাৰিং? ঠিক আছে, ফিজিকেল ৱেদাৰিং আছে, কেমিকেল ৱেদাৰিং আছে, ঠিক আছে, বায়োলজিকেল ৱেদাৰিং আছে। 3 টাইপ অফ ৱেদাৰিং মেইনলি। ফিজিকেল ৱেদাৰিং যেটোৰ দ্বাৰা ফিজিকেলি হয়, অক্সিডেশ্যন, ফ্ৰিজ এণ্ড থো একশ্যন, কাৰ্বনেশ্যন, হাইড্ৰলাইচিছ। ইয়াৰ আনসাৰটো দিয়কচোন 36। ঠিক আছে, 36ৰ আনসাৰটো দিয়ক। তো 36ৰ যদি আনসাৰটো চাওঁ, চোৱা, অক্সিডেশ্যন এইটো আইৰণৰ লগত হয়, লোহাৰ লগত হয়, এইটো কেমিকেল। কাৰ্বনেশ্যন কেমিকেল, হাইড্ৰলাইচিছ কেমিকেল, ফ্ৰিজ এণ্ড থো একশ্যন এইটো আপোনাৰ ফিজিকেল হয়। ঠিক আছে, কাৰণ কি হয়? ফ্ৰিজ এণ্ড থো একশ্যন বা ব্লক ডিসইন্টিগ্ৰেশ্যন বুলি ক'ব পাৰি। ধৰি লোৱা এইটো এটা ৰক আছে। ঠিক আছে, এই ৰকটোত কি হ'ল? দিনত আপোনাৰ বহুত বেছি হিট, ৰাতি কি হয়? আপোনাৰ বৰষুণ হয়। ঠিক আছে, তো তাৰ ফলত কি হয়? ইয়াতে কিছুমান পানী সোমাই গ'ল। ঠিক আছে, ঠিক আছে, ৰাতি বৰষুণৰ ফলত। কিন্তু দিনত বৰষুণৰ ফলত পানী সোমাই গ'ল, কিন্তু ৰাতি কি হ'ব? ইয়াত বহুত বেছি ঠাণ্ডা হৈ যায়। তো ঠাণ্ডাৰ ফলত এইখিনি কি হৈ যায়? আইচ হৈ যায়। আইচৰ কি হয়? এক্সপানশ্যন হয়। ঠিক আছে, তো যেতিয়া এক্সপানশ্যন হ'লে ই ক্ৰেক ডেভেলপ কৰে, এক্সপানশ্যন হয় ক্ৰেক ডেভেলপ কৰে। দিনত আকৌ কি হৈ যায়? দিনত আকৌ মেল্টিং হৈ যায়, এক্সপানশ্যনটো কমি যায়। ৰাতি আকৌ পানী সোমাই, আকৌ কি হয়? এক্সপানশ্যন হয়। এনেকুৱা এনেকুৱা ডাঙৰ ডাঙৰ ক্ৰেক ডেভেলপ হয়। ঠিক আছে, আৰু এনেকুৱা এটা টাইম আহে, এই ক্ৰেকৰ ফলত কি হয়? এই ৰকটো ডিসইন্টিগ্ৰেট হৈ যায়। ঠিক আছে, ৰকটো কি হৈ যায়? ডিসইন্টিগ্ৰেট হৈ যায়। এইটো ব্লক ডিসইন্টিগ্ৰেশ্যন কোৱা হয় বা ফ্ৰিজ এণ্ড থো একশ্যন বুলি কোৱা হয়। এইটো ফিজিকেল ৱেদাৰিঙৰ পাৰ্ট হয়। ঠিক আছে, ফিজিকেল ৱেদাৰিঙৰ পাৰ্ট হয়। ঠিক আছে, এনেকুৱা ডাঙৰ ডাঙৰ ৰক ফ্ৰিজ এণ্ড থো একশ্যন, ফ্ৰিজ থো মেল্ট এণ্ড আপোনাৰ আইচ ফৰ্মেশ্যনৰ ফলত এইটো ৱেদাৰিং হয়। নেক্সট কুৱেশ্যন, হুইচ টাইপ অফ ৱেদাৰিং ইনভলভছ লিভিং অৰ্গেনিজম? এইটো আমি সকলোৱে গম পাওঁ। ঠিক আছে, বায়োলজিকেল ৱেদাৰিঙত কি হয়? লিভিং অৰ্গেনিজমৰ দ্বাৰা যিখিনি ৱেদাৰিং হয় তাক আমি কি বুলি কওঁ? আপোনাৰ So biological weathering is the correct answer. ঠিক আছে, biological weathering যিবিলাক এনিমেল আছে বা সৰু সৰু মাইক্ৰ অৰ্গানিজম আছে সেইখিনি দ্বাৰা যিখিনি weathering হয়। ঠিক আছে, আপোনাৰ গছৰ দ্বাৰা সেইখিনি কি বুলি কোৱা হয়? biological weathering. ঠিক আছে, তো কাৰ্বনেশ্যন এণ্ড হাইড্ৰলাইচিছ আৰ এক্সাম্পল অফ, কাৰ্বনেশ্যন আৰু হাইড্ৰলাইচিছ কিহৰ এক্সাম্পল হয়? মেকানিকেল weathering নে কেমিকেল weathering নে ইৰোজন নে ৰক ফৰ্মেশ্যন? ইয়াৰ আনসাৰটো জনাব কমেণ্টত কুইক। ইয়াৰ আনসাৰ, তো ইয়াৰ আনসাৰটো হ'ব এইখিনি কেমিকেল ৱেদাৰিং হয়। ঠিক আছে, কেমিকেল ৱেদাৰিং, ইৰোজনটো নহয়, ৰক ফৰ্মেশ্যন নহয়, মেকানিকেল ৱেদাৰিং নহয়। ঠিক আছে, কাৰ্বনেশ্যন হাইড্ৰলাইচিছ এইবিলাক কি হয়? কেমিকেল ৱেদাৰিঙৰ পাৰ্ট হয়। ঠিক আছে, যিটোৰ দ্বাৰা ৰক লাহে লাহে ইৰোড হয়। ঠিক আছে, নেক্সট কুৱেশ্যন, হোৱাট টাইপ অফ লেণ্ডফৰ্ম ইজ ক্ৰিয়েটেড ডিউৰিং ইউথফুল ষ্টেজ অফ এ ৰিভাৰ? তো ৰিভাৰৰ 3টা ষ্টেজ থাকে, এটা ইউথফুল ষ্টেজ, তাৰপিছত মেচিউৰ, তাৰপিছত অল্ড ষ্টেজ। ঠিক আছে, তাত ডিফাৰেণ্ট ডিফাৰেণ্ট ফিচাৰ্ছ শ্ব' কৰে। তো ইউথফুল ষ্টেজ ধৰি লোৱা ব্ৰহ্মপুত্ৰ ইন অৰুণাচল ইউথফুল, তো তাত বহুত বেছি বি শ্বেপ বেলি দেখা যায়। ঠিক আছে, তো ইয়াৰ ইউ শ্বেপ বেলি আপোনাৰ মেচিউৰ ষ্টেজত
ঠিক আছে আৰু ফ্লাড প্লেন এইবিলাক আপোনাৰ মেচিউৰ এণ্ড অল্ড ষ্টেজত ঠিক আছে ডেল্টা অল্ড ষ্টেজ যেতিয়া একদম ড্ৰেইন আউট হৈ যায় তো বি শেপ বেলি কি হয় ইউথফুল ষ্টেজৰ এটা ফিচাৰ্স হয় ঠিক আছে তো ইয়াতে আপোনাৰ ইউথ ষ্টেজ তাৰপিছত মেচিউৰ তাৰপিছত অল্ডত বহুত বেছি মেণ্ডাৰিং কৰে ব্ৰেডেড হৈ যায় ব্ৰহ্মপুত্ৰ ইন লোৱাৰ আছাম বাংলাদেশ আপোনাৰ কি হয় বহুত বেছি ডেল্টা বে অফ বেংগল ঠিক আছে নেক্সট কুৱেশ্যন হুইচ অফ টাইপ অফ ডেল্টা কেৰেক্টাৰাইজ বাই ফেন লাইক শেপ ঠিক আছে ফেন লাইক শেপ এনেকুৱা ঠিক আছে এনেকুৱা ঠিক আছে এইটোক ফেন শেপ ডেল্টা বুলি কোৱা হয় ইয়াত লিখা আছে অলৰেডি ফেন শেপড ডেল্টা ঠিক আছে ফেন শেপড ডেল্টা নেক্সট কুৱেশ্যন that is called fan shaped delta আৰু এটা হল বাৰ্ড ফুট ডেল্টা এটো ৰিভাৰ মিছিছিপি হেটো বেলেগ টাইপৰ ডেল্টা হয় বাৰ্ড ফুট ডেল্টা তো এতিয়া ক্লাইমেটোলজি কিছুমান কোৱেশ্চন চাম ঠিক আছে এইখিনি চ্যাপ্টাৰ আছে ক্লাইমেটোলজিত তো ফাৰ্স্ট কোৱেশ্চন which layer of the atmosphere contain the ozone layer ঠিক আছে কি লেয়াৰ আছে আপোনাৰ ট্ৰপোস্ফিয়াৰ ঠিক আছে যত সকলোখিনি হয় মাউন্টেন সাউন্টেন সব আছে তাৰপিছত ষ্ট্ৰেটোস্ফিয়াৰ তাৰপিছত মেজোস্ফিয়াৰ তাৰপিছত আয়নোস্ফিয়াৰ তাৰপিছত এক্সোস্ফিয়াৰ ঠিক আছে তো ট্ৰপোস্ফিয়াৰত আপোনাৰ কি আছে মাউন্টেন আছে ৰেইনফল এই সকলোখিনি হয় ষ্ট্ৰেটোস্ফিয়াৰ ইয়াতে আছে আপোনাৰ ওজন লেয়াৰ ইয়াতে কি আছে ওজন লেয়াৰ আছে ষ্ট্ৰেটোস্ফিয়াৰত ইয়াতে সেকেন্ড লেয়াৰত ওজন লেয়াৰ আছে ঠিক আছে ইয়াতে কি হয় মিটিয়ৰ বাৰ্ন হয় ইয়াতে আয়ন পোৱা যায় ঠিক আছে এইখিনি মনত ৰাখিব ঠিক আছে so that is in ozone layer found in which layer that is in stratosphere ইয়াৰ কারেক্ট আনসারটো হ'ব stratosphere ঠিক আছে তো ট্ৰপোস্ফিয়াৰ ষ্ট্ৰেটোস্ফিয়াৰতে ওজন পোৱা যায় ঠিক আছে ট্ৰপোস্ফিয়াৰত আপোনাৰ বাকি বহুতখিনি ফিনোমেনা হয় জেট ষ্ট্ৰীম ৰেইনফল ক্লাউড এইবিলাক সব ট্ৰপোস্ফিয়াৰ ঠিক আছে নেক্সট কোৱেশ্চন the ionosphere is an important region of the atmosphere because it ionosphere কি কাম কৰে ionosphere কি কৰে reflect radio waves produce ozone contain the jet stream absorb UV radiation আনসারটো দিয়কচোন সাতজন লাইভত আছে আনসারটো দিয়ক আয়নোস্ফিয়াৰ কিহৰ কাৰণে ইম্পৰ্টেন্ট হয় তো আয়নোস্ফিয়াৰে মেইনলি এই যেটো আয়নোস্ফিয়াৰ যেটো থাৰ্মোস্ফিয়াৰ বুলি কোৱা হয় যিখিনি ৰেডিও ওয়েভস আছে সেইখিনি কি কৰে ৰিফ্লেক্ট বেক কৰি দিয়ে সানৰ পৰা যিখিনি ৰেডিও ওয়েভ আছে সেইখিনি ৰিফ্লেক্ট বেক কৰে ঠিক আছে তো ৰিফ্লেক্ট ৰেডিও ওয়েভস আৰ্থত আহিব নিদিয়ে তো দিস ইজ ইম্পৰ্টেন্ট আয়নোস্ফিয়াৰ নেক্সট কোৱেশ্চন which layer of the atmosphere protect earth from meteors কত মিটিয়ৰ বাৰ্ন হয় অলৰেডি মই কলো কাৰণ এই যিবিলাক এইটো আৰ্থ হয় ঠিক আছে ইয়াতে আপোনাৰ সোলাৰ সিস্টেমৰ পৰা কি হয় মিটিয়ৰ্স আহে তো মিটিয়ৰ্স আহাৰ ফলত যেতিয়া এটমস্ফিয়াৰ পায় এটমস্ফিয়াৰ কি হয় এটমস্ফিয়াৰত গেছ ওয়াটাৰ ভেপাৰ তো এটমস্ফিয়াৰ পোৱাৰ লগে লগে কি হয় বহুত বেছি প্ৰেসাৰ বা ৰেজিস্টেন্স পায় আৰু ই তাতে মিটিয়ৰ বিলাক বাৰ্ন হৈ যায় সৰু সৰু টুকুৰা টুকুৰা হৈ যায় কোনটো লেয়াৰত আহি মিটিয়ৰে ফাৰ্স্ট এটা হেভি এটমস্ফিয়াৰৰ লগত খুন্দা খায় আৰু যাৰ ফলত মিটিয়ৰ বিলাক বাৰ্ন হৈ যায় এইটো নাথাকিলে এটমস্ফিয়াৰ নাথাকিলে ডাইৰেক্ট আৰ্থত আহি হিট কৰিলে হয় কোনটো লেয়াৰত কোনটো জনাকচোন কমেন্টত তো ইয়াৰ কারেক্ট আনসারটো হ'ব দ্যাট ইজ মেজোস্ফিয়াৰ ঠিক আছে কত মেজোস্ফিয়াৰ মিডল ইয়াতে মেজোস্ফিয়াৰত ইয়াতে আহি কি হৈ যায় বাৰ্ন হৈ যায় মেজোস্ফিয়াৰত ঠিক আছে তো ইয়াৰ কারেক্ট আনসারটো হ'ব দ্যাট ইজ মেজোস্ফিয়াৰ নেক্সট কোৱেশ্চন which layer of the atmosphere contain the highest concentration of water vapor সবতকৈ বেছি water vapor কত আছে water vapor water droplet তো এটো আমি সকলোৱে জানো একদম লোৱাৰ মোস্ট লেভেল দ্যাট ইজ ইন ট্ৰপোস্ফিয়াৰ ঠিক আছে ইয়াতে সবতকৈ বেছি water drop আছে ঠিক আছে water vapor আছে উপৰ ফালে যিমান যাব water vapor কমি যাব ঠিক আছে নেক্সট কোৱেশ্চন আপোনাৰ the environmental lapse rate found to be ঠিক আছে environmental lapse rate কোৱা হয় কি কাক কোৱা হয় ট্ৰপোস্ফিয়াৰত যদি আমি চাও তেতিয়া হলে যিমান আপুনি 1 কিলোমিটাৰ ওপৰত যাব 6.5 ডিগ্ৰী পাৰ কিলোমিটাৰ কি হয় ঠাণ্ডা হৈ যায় ঠিক আছে পাৰ 1 কিলোমিটাৰ 6.5 ডিগ্ৰী সেন্টিগ্ৰেড কমে টেম্পাৰেচাৰটো ধৰিলো আমি ইয়াতে আছো গুৱাহাটীত যদি শিলংগত যাও টেম্পাৰেচাৰ আৰু কম হ'ব যদি আমি জিৰ' ভেলি যাও আৰু কম হ'ব কাৰণ যিমান আমি ওপৰত যাম সিমানে টেম্পাৰেচাৰটো কমি যায় ইয়াকে কি বুলি কোৱা হয় ল্যাপস ৰেট বুলি কোৱা হয় এনভায়ৰনমেন্টাল ল্যাপস ৰেট তো এটো আপোনাৰ -6.5 হ'ব কাৰণ ওপৰলৈ গলে -6.5 ডিগ্ৰী সেন্টিগ্ৰেড পাৰ কিলোমিটাৰ হয় ঠিক আছে -6.5 তো এটো কি হয় আপোনাৰ প্ৰথমে কমে তাৰপিছত ট্ৰপোস্ফিয়াৰত আকৌ বাঢ়ি যায়
তাৰপিছত আকৌ মেজস্ফিয়াৰত কমে আকৌ পিছত বৃদ্ধি হৈ যায় ঠিক আছে নেক্সট আপোনাৰ কোৱেশ্চন ইনসুলেশন ৰেফাৰ্স টু ইনসুলেশন কাক কোৱা হয় নেক্সট কোৱেশ্চন আপোনাৰ ইনসুলেশন ৰেফাৰ্স টু তো ইনসুলেশন কাক কোৱা হয় তো ইনসুলেশন এটো কোৱা হয় the amount of ইয়াত আছে sun ঠিক আছে amount of sunlight ঠিক আছে the amount of sunlight বা solar radiation reaching to the earth surface হেইটো নহয় amount of sunlight after reaching to the earth it reflected back ঠিক আছে হেইটো কি বুলি কোৱা হয় ইনসুলেশন বুলি কোৱা হয় ঠিক আছে তো reflection of sunlight by the earth surface হেইটো হ'ব ঠিক আছে হেইটো কি বুলি কোৱা সৰি এটো তো আলবিডো হৈ যায় সৰি তো amount of insolation reaching to earth surface হেইটো কি বুলি কোৱা হয় ইনসুলেশন বুলি কোৱা হয় ঠিক আছে A is the correct answer any sunlight ahi ase hetu ki boli kowa hoy insolation boli kowa hoy is that clear next question albedo to albedo ki hoy reflected back thik ase jekhini sunlight amount of sunlight coming to the earth thik ase aru tar pisot reflected back kini kowa hoy albedo thik ase jodi white surface hoy tetia bahut beshi jibilak cirrus cloud ase ba snow ase tat heat bahut beshi kom absorb hoy reflected back hoy jay jodi black soil take tat bahut beshi absorb hoy jay to beshi absorb hole ki hoy heat budget thik ase gorom bari jay হেতু কি বুলি কোৱা হয় আলবিডো বুলি কোৱা হয় the amount of the ratio of the reflection of solar radiation to the total incoming solar radiation ঠিক আছে amount of solar sunlight reflected back তাক কি বুলি কোৱা হয় that is albedo ঠিক আছে next question which of the following surface has the highest albedo সবতকে বেছি কত আপোনাৰ sunlight to reflected হৈ যায় reflected কত বেছি হয় স্নোত হয় নে ফৰেষ্টত হয় নে ওয়াটাৰ তো আমি যদি চাও স্নো যিবিলাক স্নো আছে তাতে কারণ হোয়াইট হয় স্নো তাত বহুত বেশি কি হয় রিফ্লেকশন হয় ঠিক আছে তো স্নো ইজ দ্য কারেক্ট আনসার নেক্সট কোয়েশ্চন যদি আমি চাও ঠিক আছে স্নো উইথ রেফারেন্স টু ল্যাটিটিউড এন্ড লংগিটিউড কনসিডার দ্য ফলোইং স্টেটমেন্ট তো ল্যাটিটিউড কি হয় যেখানে আর্থৰ প্যারালাল ইমাজিনারি লাইন ড্র করা হয় তাক ল্যাটিটিউড বুলি কোৱা হয় দ্যাট ইজ 0 ডিগ্রি এটো ইকুয়েটর বুলি কোৱা হয় আর লংগিটিউড কাক কোৱা হয় যেখানে পোলছৰ পৰা পোলছলৈ ড্র করা হয় সেইখিনি কি বুলি কোৱা হয় longitude বুলি কোৱা হয় ঠিক আছে তো ইয়াত কি কোৱেশ্চন দিছে উইথ ৰেফাৰেন্স টু ল্যাটিটিউড এন্ড লংগিটিউড কনসিডার দ্য ফলোইং স্টেটমেন্ট লংগিটিউড লাইন কনভার্জ এট দ্য পোল yes longitude যিমানখিনি longitude সব পোলত গৈ কি হৈ যায় মিট আপ হয় কনভার্জ হয় ঠিক আছে all longitude lines are different length নহয় সবৰ লেন্থটো সেম হয় যেনেকৈ ল্যাটিটিউডৰ লেন্থটো ডিফারেন্ট হয় তো লংগিটিউডৰ লেন্থটো কি হয় সেম হয় তো স্টেটমেন্ট 2 ইনকারেক্ট হয় ঠিক আছে আৰু 1 টো কারেক্ট হয় तो यह करेक्ट आंसर टू होबो स्टेटमेंट 1 इज करेक्ट बट स्टेटमेंट 2 इनकरेक्ट ठीक है तो नेक्स्ट क्वेश्चन अपना सेम with reference to latitude and longitude consider the following statement the latitude of the north pole is 90 degree ঠিক আছে yes যদি আমি চাও এই নর্থ পোল ইয়াতে এটো 90 ডিগ্রি ঠিক আছে আৰু the latitude of south pole is 180 নহয় এটো কি হয় 90 সাউথ হয় 180 টো আপোনাৰ 180 এনেকুৱা কোনো লংগিটিউড নাই এটো আপোনাৰ ল্যাটিটিউড আছে লংগিটিউড আছে ল্যাটিটিউড ঠিক আছে ইয়াত ল্যাটিটিউড খুলিছে তো টু স্টেটমেন্ট টু ইনকারেক্ট হৈ যাব তো ইয়াৰ কারেক্ট আনসারটো হ'ব স্টেটমেন্ট 1 কারেক্ট বাট স্টেটমেন্ট 2 ইনকারেক্ট ঠিক আছে নেক্সট কোয়েশ্চন with reference to latitude and longitude consider the following statement the prime meridian passes through greenwich ঠিক আছে এই যেটো prime meridian যেটো 0 ডিগ্রি longitude এইটো এখন জায়গা আছে গ্রিনউইচ লন্ডন বা ইংল্যান্ডত তার মাঝে পাস হয় yes prime meridian কাক কোৱা হয় 0 ডিগ্রি longitude কোৱা হয় ঠিক আছে the prime meridian divides the earth into north and south hemisphere নহয় আর্থক ওয়েস্ট আর ইস্ট হেমিস্ফিয়ারত ডিভাইড করে কিন্তু এই যেটো 0 ডিগ্রি ইকুয়েটর এটোৱে নর্দার্ন আর সাউদার্ন হেমিস্ফিয়ারক ডিভাইড করে তো প্রাইম মেরিডিয়ান নহয় এটো ইকুয়েটর হ'ব তো টু স্টেটমেন্ট কারেক্ট হয় কারণে আপোনাক आंसर হৈ যাব সি দ্যাট ইজ স্টেটমেন্ট 1 কারেক্ট বাট স্টেটমেন্ট 2 ইনকারেক্ট ঠিক আছে লাস্ট কোয়েশ্চন টেম্পারেচার ইনভার্জন ইজ কমনলি অবজার্ভ ঠিক আছে টেম্পারেচার ইনভার্জন কাক কোৱা হয় যদি আমি আর্থ সারফেসৰ পৰা ওপৰলৈ যাও কি হয় পার কিলোমিটারত বা পার মিটার হিসাবত কি হয় টেম্পারেচারটো ডিক্রিজ হয় কিন্তু কিছুমান জায়গাত কি হয় আপুনি ওপৰলৈ গলে টেম্পারেচারটো ইনক্রিজ হৈ যাব উইথ ইনক্রিজিং হাইট টেম্পারেচার ইনক্রিজিং হ'ব লাগে টেম্পারেচার হাইট ইনক্রিজ হলে টেম্পারেচার ডিক্রিজ হ'ব লাগে কিন্তু কিছুমান জায়গাত হাইট ইনক্রিজ হলে টেম্পারেচারও ইনক্রিজ হৈ যায় হেতু কি বুলি কোৱা হয় টেম্পারেচার ইনভার্জন বুলি কোৱা হয় ঠিক আছে কত বেছি হয় আপোনাৰ কমনলি অবজার্ভ তো এটো যদি আমি চাও ইন বেলি ডিউরিং নাইট ঠিক আছে বেলিত হয় এটো বস্তু এটো অলপ টেকনিক্যাল হয় কিহৰ কাৰণে হয় এটো আমি সিভিল সার্ভিসত পঢ়ো ঠিক আছে
তো ইয়াতে আমি 50 কুৱেশ্যন ডিছকাছ কৰিলোঁ ইয়াতে আমাৰ এই ক্লাছটো আমি কি কৰিম সামৰণি মাৰিম ঠিক আছে থেংক ইউ এভৰিৱান নেক্সট ক্লাছত আমি ৱৰ্ল্ড জিঅ'গ্ৰাফি ডিছকাছ কৰিম ঠিক আছে